আমি হিজমুল বাহার তেখেতৰ ঘৰ বাটমাৰিত জুৰিয়া থানাৰ অন্তৰ্গত তেখেতক আমি যোৱা নিশা হাতেলুতে কৰায়ত্ব কৰিবৰ কাৰণে অক্ষম আছোঁ। তেখেতৰ লগত এটা ফুল চাবোনৰ কেছ সাসপেক্টেড হেৰইন আমি তেখেতৰ পৰা জব্দ কৰিবৰ কাৰণে অক্ষম হৈছোঁ। নাই নাই, বাসগৃহত অভিযান চলোৱা নাই। আমি তেখেতক বাটত তেখেতে জুৰিয়া ছাইডৰ পৰা আমাৰ বটদুৱা ছাইডে তেখেতে ড্ৰাগছৰ এই কণ্টেইনাৰটো বিক্ৰী কৰিবৰ কাৰণে লৈ অহা অৱস্থাত আমি তেখেতৰ হাতেলুতে কৰায়ত্ব কৰোঁ। অপৰাধীলৈ এইটোৱে ক'ম যে যি এনেকুৱা যি ধৰণৰ ড্ৰাগছ তেওঁলোকে ব্যৱসায় কৰি আছে, যাৰ ফলত মানে আমাৰ নতুন নৱপ্ৰজন্মৰ যি মানে অশান্তিৰ অসুবিধাৰ সৃষ্টি হৈছে, এইবিলাক যাতে নকৰে তেওঁলোকে। তেখেতৰ পৰা আমি এখন বাইক উদ্ধাৰ কৰিছোঁ, এটা ফুল ছাসপেক্টেড হেৰইনৰ কণ্টেইনাৰ উদ্ধাৰ কৰিছোঁ, এটা মোবাইল ফোন আৰু এটা চাদা টেমা। এইটোত এপ্ৰক্সিমেট আপোনাৰ 11.something এনেকুৱা গ্ৰামমান হ'ব আৰু। হয়, জেৰা অব্যাহত আছে। অলৰেডি ইয়াৰ ওপৰত আমাৰ এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে, কেছৰ 80/22 আণ্ডাৰ ছেকশ্যন 21A NDPS এক্ট। এখেতে পূৰ্বতে এতিয়া তদন্তত আমি গম পাইছোঁ যে তেখেতক এবাৰ জুৰিয়া থানাটো এৰেষ্ট কৰিছিল, তাৰপাছতো তেখেতে জেলৰ পৰা ওলাই অহাৰ পাছতো পুনৰ একেটা বেপাৰকে তেখেতে ৰিপিট এগেইন কৰি আছে। সেইটো এতিয়ালৈকে আমি গম পোৱা নাই।